নমস্কাৰ প্ৰিয় দৰ্শক, স্বাগতম জনাইছোঁ আপোনালোক সকলোকে আমাৰ চেনেলৰ অন্য এটি ভিডিঅ'লৈ। আজি ৰান্ধিবলৈ লৈছোঁ কণীৰ সৈতে লাই শাকৰ ভাজি। ঠাণ্ডাৰ দিনত এই ভাজিখন খাবলৈ বৰ ভাল লাগে। আহক তেনেহ'লে এই ভাজিখন মই কেনেদৰে প্ৰস্তুত কৰিলোঁ তাকে এবাৰ চাই লওঁ। এই ভাজিখন প্ৰস্তুত কৰিবৰ বাবে মই লৈছোঁ এয়া অলপমান লাই শাক। শাকখিনি বাছি লৈ ভালদৰে ধুই এইদৰে মিহিকৈ কুটি লৈছোঁ। লগতে এটা আলু, এটা পিঁয়াজ আৰু দুফুটামান নহৰু এইদৰে মিহিকৈ কুটি লৈছোঁ। আৰু এটা কেঁচা জলকীয়া লৈছোঁ, জলকীয়াটো মাজেদি ফালি লৈছোঁ। আৰু এটা কণী এইদৰে ভাঙি লৈছোঁ। আনফালে এটা কেৰাহী গৰম কৰিছোঁ আৰু তাত মিঠাতেল দি দিছোঁ। তেলখিনি গৰম হোৱাত তাত কাটি ৰখা পিঁয়াজ, নহৰু আৰু কেঁচা জলকীয়াটো দি দিছোঁ। গোটেইখিনি অকণমান লৰাই দিছোঁ। এতিয়া ইয়াত কাটি ৰখা আলুখিনি দি দিছোঁ। আলুখিনি অকণমান ভাজি লৈ তাত এতিয়া কাটি ৰখা লাই শাকখিনি দি দিছোঁ। এইখিনিও অকণমান মিলাই ল'লোঁ। এতিয়া দিছোঁ জোখমতে নিমখ আৰু অকণমান হালধি। আকৌ গোটেইখিনি ভালদৰে মিলাই দি অকণমান ভাজি লৈছোঁ। এতিয়া এইখিনি অকণমান সময় ঢাকন মাৰি সিজিবলৈ দিম। প্ৰায় 10 মিনিটমানৰ পাছত ঢাকন আঁতৰাই দিছোঁ। শাক আৰু আলুখিনি ধুনীয়াকৈ সিজি আহিছে। এতিয়া মাজতে অকণমান জেগা উলিয়াই লৈ তাত অকণমান মিঠাতেল দি দিছোঁ। তেলখিনি গৰম হোৱাত তাত কণীখিনি দি দিছোঁ। এতিয়া অকণমান নিমখ দিছোঁ। কণীখিনিও ভালদৰে ভাজি ল'ম। এয়া কণীখিনি ধুনীয়াকৈ শাক আৰু আলুৰ সৈতে মিহলি হৈ গৈছে। এয়া ভাজিখন ধুনীয়াকৈ হৈ গৈছে। এতিয়া গেছৰ ফ্লেমটো অফ কৰি দিম। এয়া আমাৰ কণীৰ সৈতে ৰন্ধা লাই শাকৰ ভাজিখন খাবৰ বাবে প্ৰস্তুত হৈ গৈছে। আশা কৰোঁ আজিৰ ভিডিঅ'টো আপোনালোকৰ ভাল লাগিল। তেনেহ'লে পুনৰ আন এটি ৰেচিপিৰ সৈতে লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ আহোঁ। ধন্যবাদ।